জানিলো যে মই তুমি একো নোকোৱাকে কি আছিলে লুকাই তোমাৰ হিয়াৰ মাজত কি আছিলে লুকাই তোমাৰ হিয়াৰ মাজত গোপনে গোপনে তুমিও যে বিচাৰা মোক নকলেও বুজি পাওঁ কি বুজাব খুজিছা মোক ঐ জলিয়াত আজি ফেচাচ কেনে লাগিল ভাই নকবি দে আৰু মজা লাগছি। আৰু ৰমেশ ঠকৰা মইনা তোৰ কেনে লাগিল মোৰো দাদা মজা লাগছি। মজা লাগছি বোলে পিছত বহিছি আবি চলি নিচনে আগত বহিব নৰিলে পিছে কেনে বহিছে নেকি জাগাই নাপালো আৰু সেইকাৰণে বহিছো। ময়ো জেগা নাপালো পিছত বহিব লগা হৈছি। যিয়ে নহওক দে বঢ়িয়া লাগছি একদম। মজা লাগছি। মজা লাগছি বোলে ডান্সটো কৰিব নৰলিয়ে আপি চলি নিচনে বহি আছা মোক দেখছিলিয়া নাই মই কেনে ডান্স কৰিছো ভাঙি পেলছো দেখো ষ্টেজ ডান্স কৰি আৰু তহঁতে বহি আছা আপি চলি নিচনে চবেই ডান্স কৰিছে দেখো তহঁত দুটাই ডান্স কৰা নাই হাগা লাগা কাৰণে নকৰিলো নহলে কৰিলো হয়। মোৰ কৰিব ইচ্ছা আছিল ডেন্স কিন্তু ভাগা লগা শুনতি নকৰলো। ঠকৰা মইনা হাত হ'ব দে তহঁতৰ মিছা কথা মোৰ শুনবা ইচ্ছা নাই যাও এতিয়া যো ভাই জয়ছো।